সম্পূৰ্ণ ফিজ দিবই লাগিব। আদালত চৰকাৰৰ নিৰ্দেশ নামানে গুৱাহাটীৰ প্ৰাইভেট স্কুলে। বাস, কম্পিউটাৰ, খেলাধুলাৰ মাচুল আদায় কৰিছে একাংশ বিদ্যালয়ে। এতিয়া ফুলে লৈছে, কাৰণ কি এটা আমাৰ কোৱাৰ্টাৰলি ফিজ হয়তো তো কোৱাৰ্টাৰ এটা কোৱাৰ্টাৰ ফুল লৈছে। শুনিলে, এই স্থিতিয়ে এতিয়া গুৱাহাটীৰ একাংশ ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ। করোনা কালত ব্যক্তিগত খণ্ডৰ বিদ্যালয়ক ছাত্র ছাত্রীর মাহেকীয়া মাচুল 25% কম কই লবলৈ আদালত আৰু চৰকাৰে নিৰ্দেশ দিছিল। কিন্তু গুৱাহাটীৰ একাংশ প্ৰাইভেট স্কুলে মানিব খোজা নাই এই নিৰ্দেশ। গুৱাহাটীৰ গীতানগৰৰ গুৰুকুল গ্ৰামাৰ স্কুল কৰ্তৃপক্ষৰ স্পষ্ট মত, ছাত্র ছাত্রীয়ে সম্পূৰ্ণ মাচুল আদায় দিব লাগিব। বিদ্যালয়খনে ইতিমধ্যে কাষ চাপিছে আদালতৰো। তাৰমানে আমাৰ এছ'চিয়েশ্যনৰ লগত জড়িততো, তো এছ'চিয়েশ্যনে সেই এগেইনষ্টত মানে যোনটো গভৰ্ণমেণ্টে এনাউন্স কৰিছে তাৰ এগেইনষ্টত এটা হাইকোৰ্টত ফাইল কৰিছে, চুট ফাইল কৰিছে। তো প্ৰবেবলি সেইটো ডেট ছেপ্টেম্বৰত আছে। তো এতিয়া আমি যি ফিজ আছে সেইখিনিয়ে লৈ আছোঁ। একে স্থিতি মাৰিয়াছ পাব্লিক স্কুল, ছেইণ্ট মেৰিজ আদি বহু বিদ্যালয়ৰ। মহানগৰীৰ ব্যক্তিগত খণ্ডৰ বিদ্যালয়ে নামানে চৰকাৰ আদালতৰ নিৰ্দেশ। মাচুল হ্ৰাসৰ চৰকাৰী নিৰ্দেশৰ পিছতো এই বিদ্যালয়সমূহে আদায় কৰি আছে পূৰ্ব নিৰীক্ষতে মাহেকীয়া মাচুল। বহু বিদ্যালয়ে ছাত্ৰ ছাত্ৰীৰ মাচুল সম্পৰ্কত স্পষ্ট নকৰিলে স্থিতি। বিদ্যালয়সমূহৰ এনে সিদ্ধান্তত অসন্তুষ্ট বহু অভিভাৱক। নিজ সন্তানৰ ভৱিষ্যতৰ কথা চিন্তা কৰি মুখ বন্ধ ৰাখিছে এইসকল অভিভাৱকে। একাংশ বিদ্যালয়ে অৱশ্যে চৰকাৰৰ লিখিত নিৰ্দেশ পালেহে বিবেচনা কৰিব মাচুল হ্ৰাসৰ বিষয়টো। এতিয়ালৈকে আমি 25% ডিস্কাউণ্ট কৰা নাই। সিদিনাখনৰ পৰা আপোনালোকৰ আইনখন গৃহীত হ'ব বা আমি অৰ্ডাৰটো পাম, চাৰ্কুলাৰ ওলাব, তেতিয়াৰ পৰা আমি 25% যিমান ফিজৰ হয় মে' মাহৰ পৰা ধৰি পেলাই ডিস্কাউণ্ট কৰি দিম। এতিয়া চৰকাৰৰ স্থিতি কি হ'ব? শিক্ষামন্ত্ৰীয়ে মাচুল হ্ৰাস নকৰিলে এনে ব্যক্তিগত খণ্ডৰ বিদ্যালয় বন্ধ কৰি দিম বুলি সকিয়নিও দিছিল। কি কৈছিল মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শুনোৱা হওক। পেণ্ডেমিক আৰম্ভ হোৱা দিনৰখনৰ পৰা শেষ নোহোৱা পৰ্যন্ত প্ৰাইভেট স্কুলৰ ফিজ 25% কনচেশ্যন হ'ব। গতিকে 25% ফিজ দিব নালাগে, 75% দিব লাগিব। কোনোবা স্কুলে যদি এই সিদ্ধান্ত নমনা বুলি আমাক যদি কমপ্লেইন কৰে আৰু আমি যদি ইনকোৱাৰী কৰি এইটো সঁচা বুলি পাওঁ, তেতিয়াহ'লে আমি স্কুলখন বন্ধ কৰি দিব পাৰোঁ। ডেট ৰাইটছ উই হেভ। এতিয়া নিশ্চয় বহু অভিভাৱকে অপেক্ষা কৰিব চৰকাৰৰ সিদ্ধান্তলৈ। কেমেৰাপাৰ্চন ভৱেশৰ সৈতে শুভানা চৌধুৰীৰ ৰিপৰ্ট, DY365।